আচ্ছা, এতিয়া অসম কেশৰী অম্বিকাগিৰি ৰায়চৌধুৰীৰ গীতৰ কথালৈ আহোঁ। তেখেতৰ গীতসমূহ অতি জনপ্ৰিয়, যুগ যুগ ধৰি ইয়াৰ মানে মূল্য সদায় একেই থাকিব, সদায় জনপ্ৰিয় হৈ থাকিব। তেখেতৰ গীতসমূহৰ সকলোবিলাকে স্বৰলিপি সংৰক্ষণ কৰা হৈছেনে বাৰু? স্বৰলিপি কৰিছে, বৰপেটাৰ এজন ল'ৰাই স্বৰলিপি কৰি থৈছে, ছপা হৈ উলিওৱা নাই। আচ্ছা, তেখেতে কবিতাও লিখিছিলে? পিতাই পিতাই কবিতা লিখিছে, কবিতাটো তেওঁ বেদনাৰ উল্কা, সেই কবিতাটো সেইটো সাহিত্য একাডেমীৰ পুৰস্কাৰ পাইছিলে। হয় ছাৰ, আৰু তেখেতৰ কবিতা ধৰ ঝাৰু ধৰ ভাই, সেইটো তেখেতৰ নাই। দুটা কথা আছে, পিতাৰ দুটা কবিতা আছে, ধৰ ঝাৰু ধৰ ভাই আৰু চাবৰ সময় নাই, চাই থাকোঁতে মুখত কেৱল ভৰিল কাজল চাই, সেইটো হৈছে গীত। ধৰ ঝাৰু ধৰ ভাই আৰু চাবৰ সময় নাই, চাই থাকোঁতে মুখত কেৱল ভৰিল কাজল চাই, ধৰ ঝাৰু ধৰ ভাই কৰিলি তো ইমান দিনে পৰগোলামি নে ঘিনে, পূজা দিলে পৰচৰণত জীৱন ঢালি ধাৰে ৰিণে, হ'ল বে তোৰ সময় হব জাতিৰ ঝাৰু ধৰ যে ভাই, ধৰ ঝাৰু ধৰ ভাই। এইটো গীত। আৰু এটা আছে, বিশ্বকৰ্মকাৰ কৰি তোলা মোক বিশ্বৰ জাৰুদাৰ, সেইটো এটা আছে, সেইটো কবিতা। এতিয়া কবিতা সংকলন তেখেতৰ ওলাইছেনে? আছে ওলাইছে ন? আৰু নতুনকৈ কিবা ওলাইছে নেকি তেখেতৰ? পিতাৰ নতুন কিতাপ ওলোৱা নাই, মানে গীতৰ দৰে কবিতাবিলাক সম্পূৰ্ণ মানে সংৰক্ষণ কৰাটো আমাৰ দৰকাৰ নহয় জানো? হৈ আছে ন? ছাৰ, আৰু এটা কথা সোধো, তেখেতে মহাত্মা গান্ধীৰ আদৰ্শৰে, মহাত্মা গান্ধী ইয়ং ইণ্ডিয়া নামৰ এখন আলোচনী আছিলে, তেওঁ এখন জাতিৰ ডেকা এনেকুৱা কি আছিলে, ডেকা অসম, যিখন কাগজ ডেকা অসম বুলি এখন কাকত উলিয়াইছিলে, ডেকা শক্তিৰ ওপৰত তেওঁ সদায় নিৰ্ভৰ কৰিছিলে। হয়, ডেকা শক্তিয়েই আচলতে দেশক তুলিটো মানে দায়িত্ব ল'ব লাগিব, সেইকাৰণে ডেকা অসম। সেই কাকতখন কিমান বছৰ ওলালে আৰু কিমান জনপ্ৰিয় হৈছিলে? সেইখন এনেই জনপ্ৰিয় আছিলে, খুব কমেই আছিলে, কাৰণ অৰ্থনৈতিকভাৱে খুব বেছিকৈ ছপাই পেলাই বেছিকৈ কৰা কথা নহয়, কিন্তু তাৰ গ্ৰাহকৰ সংখ্যা গোটেই অসমতে সেই সময়ত 500,000তকৈ বেছি নাছিল, হ'লেও সকলোৱে পইচা দিয়াও নাছিলে, কিন্তু পিতাই পঠাইছিলে সকলোকে, জাতীয় ভাৱটো। আৰু তাত কেৱল জাতীয় ভাৱৰ কথা হ'লে নহয়, তাত মানে সাময়িক সমস্যাবিলাকৰ বিষয়ে তেওঁৰ মতামত, মানে কাগজখন আছিলে নিউজ পেপাৰ নহয়, ভিউজ পেপাৰ, মতবাদী। তেওঁৰ যিটো অসমীয়া জাতিক কেন্দ্ৰ কৰি যিটো জাতীয়তাবাদী মনোভাৱ, সেই মনোভাৱৰ প্ৰচাৰ, তাত তেওঁ কৈছিলে ডেকা অসমৰ ইয়াত লেখাৰ পৰা ডেকা ডেকেৰীৰ বেদ বুলি কিতাপ এখন উলিয়াইছিলে, তাত এইটোৱে কৈছে যে মই যিয়েই নহওঁ, মই অসমীয়া, হিন্দু, মুছলমান, চিডিউল, খ্ৰীষ্টিয়ান, যিয়েই নহওঁ মই অসমীয়া। তাৰমানে ধৰ্ম ইত্যাদিৰ কথা ব্যক্তিগতভাৱে কৰি থাকা, কিন্তু পাহৰি নাযাবা যে তুমি অসমীয়া, অসমীয়া, আৰু আমি সকলোৱে একেলগে থাকিব লাগিব, সহ অৱস্থান কৰিব লাগিব। অম্বিকাগিৰি ৰায়চৌধুৰীদেৱে স্বাধীন পঞ্চায়ত ৰাষ্ট্ৰ গঠনৰ ওপৰত অধিক গুৰুত্ব দিছিলে, কওকচোন ছাৰ সেই বিষয়ে। সেইটো হৈছে 1942 চনত পিতাই জেলত যোৱা নাছিলে, জেলত যোৱা হিচাপে তেওঁ আন্দোলনত যোগ দিয়া নাছিলে। ডক্টৰ হৰিকৃষ্ণ দাসক তেওঁ সুধিছিলে যে মই কি কৰোঁ, তেওঁ ক'লে যে তোমাৰ এটা বেমাৰী ল'ৰা আছে, মোৰ এটা ভাই আছিলে ভাৰ্গৱগিৰি ৰায়চৌধুৰী, টুকু বুলি মাতিছিলোঁ, সি আছিলে বিচনাত পৰি থকা,
খোজ কাঢ়িব নোৱাৰে, ই কৰি থাকে, সেই ল'ৰাটো আছে, মোৰ আই আছে, আৰু ল'ৰা ছোৱালীকেইটাও সৰু হৈ আছে, বাকী দুজনী সৰু ভনী, বাইদেউটো তেতিয়া এই হোৱা নাই। গতিকে 42 চনত সেই মই যদি 10 বছৰীয়া বাইদেউ 14 মোতকৈ 4 বছৰ নে 5 বছৰ ডিফাৰেঞ্চ আছিল আমাৰ বাইদেউৰ লগত হুচিপ ৰাজচৌধুৰী, তেওঁ তেনেকুৱা আছিলে। গতিকে তেওঁ ক'লে যে তুমি জেলত যোৱা কথা নাহিবা, অন্য কিবা কাম কৰা। তেতিয়া তেওঁ স্বাধীন পঞ্চায়ত ৰাষ্ট্ৰ গঠনৰ প্ৰাথমিক আঁচনি, আৰু প্ৰাথমিক আঁচনিত জোৰ দিছিলে কি, যে প্ৰত্যেকখন গাঁৱে যদি নিজৰ গাঁওখন ৰক্ষা কৰাৰ ভাৱটো লৈ পেলাই সংগঠিত হয়, তাতে আমাৰ স্বাধীনতা হৈ যাব। আৰু মোৰ গাঁওখন ৰক্ষা কৰিম মানে কি, কৰিলে তাৰ গাঁৱৰ অৰ্থনীতি, তাৰ উপাৰ্জন, আমি গাঁওভিত্তিক, আমি গাঁৱৰ মানুহ একেলগে আছোঁ, আমি একেলগে সামূহিকভাৱে কৰিব লাগিব, আমি একেলগে থাকিম, এই ভাৱৰ পৰা পঞ্চায়ত ৰাষ্ট্ৰ। এতিয়াও মই কওঁ যে অসমৰ যিমান সমস্যা হৈছে জনগোষ্ঠীয়, পঞ্চায়তৰ দ্বাৰা যদি ভালকৈ সংগঠিত কৰি সকলোকে কৰি দিয়া যায়, নিজৰ গাঁওখন নিজে চোৱা, নিজৰ গাঁওখন নিজে ৰক্ষা কৰা, নিজৰ অৰ্থনৈতিক অৱস্থা উন্নত কৰাৰ কাৰণে তোমালোকৰ নিজৰ দায়িত্ব, এই কথাকেইটা যদি মানুহৰ মনত সোমাই দিব পৰা যায়, তেনেহ'লে এনেই গোটেই দেশখনৰ উন্নতি হ'ব নিশ্চয়। অলপতে ছাৰ আপুনি আপোনাৰ বাইদেউৰ কথা ক'লে, সুচিব্ৰত ৰায়চৌধুৰী, তেখেতে এটা ডাঙৰ কাম কৰি থৈ গ'ল, বৃদ্ধাশ্ৰম প্ৰতিষ্ঠা কৰি থৈ গ'ল অসমত, নাম দিছিল আমাৰ ঘৰ। তাৰোপৰি তেখেত আছিল অসমৰ প্ৰথম মহিলা দণ্ডাধীশ, অসমৰ প্ৰথম মহিলা হাকিম সেই সময়ত কয়। তাৰোপৰি তেখেতে বিশেষ সন্মান লাভ কৰিছিল অনুবাদ কৰাৰ বাবে, অনুবাদ বঁটা লাভ কৰিছিল তেখেতে। তেখেতৰ বিষয়ে কওকচোন আপুনি অকণমান। বাইদেউ পিতাৰ প্ৰথম সন্তান হয়, তেওঁৰ সদায় এটা ভাৱ আছিলে মই জ্যেষ্ঠ সন্তান, গতিকে মোৰ দায়িত্ব আছে, সেইকাৰণে তেওঁ পিতাক সহায় কৰিছিলে, পাৰে মানে ঘৰৰ কাৰণেও কৰিছিলে, কৰি তেওঁক কেৱল এটা কথা আছে, তেওঁ অলপমান নাৰীবাদী আছিলে। নাৰীবাদী মানে তেওঁ ভাবে কি, যে পুৰুষতকৈ আমি নাৰীসকল আগুৱাই যাব লাগিব। ছাৰ মাজতে আপোনাক কথা এটা সুধিলোঁ, হঠাৎ মনত পৰিল, এই ক্ষেত্ৰত আপুনি কি কয়, পুৰুষ প্ৰধান নাৰী প্ৰধান বুলি সমানেই যোৱাটোৰ ওপৰতেই চাগে গুৰুত্ব দিয়াটো ভাল নহয় জানো? সেইটোৱেই মই কওঁ কি, নাৰীৰ বিষয়ত মোৰ কথা এনেকুৱা, নাৰী হৈছে ভূমি, হয় মাটিত গুটি পুতিলেহে গছ গজে, নাৰী হৈছে ভূমিৰ আশ্ৰয়, প্ৰথম আশ্ৰয়, আৰু সেই নাৰী পুৰুষৰ লগত সম্পৰ্ক ঘটি দেহে সৃষ্টি হয়। নিশ্চয়, গতিকে নাৰীক অসন্মান কৰাৰ কথা নাহে, কিন্তু প্ৰতিযোগিতা কৰি পেলাই উপলুঙা কৰা কোনেও একো কৰিব নালাগে। নিশ্চয়, এইটোৱেই আচল কথা, প্ৰতিযোগিতাৰ দৌৰত যাব নালাগে, সমানে সমানে যাব লাগে। বাইদেউৰ মই সান্নিধ্য পাইছোঁ ছাৰ, বাইদেউৰ সান্নিধ্য মই পাইছোঁ, বাইদেউক অন্তৰংগভাৱে মই লগ পাইছোঁ, বাইদেউ বহুত কথাই মোক কৈছিল, মনত পৰে মাজে মাজে। ছাৰ আৰু এটা বেলেগ কথা কওঁ, কৃষ্ণকান্ত সন্দিকৈদেৱে, পণ্ডিত কৃষ্ণকান্ত সন্দিকৈদেৱে যেতিয়া আপোনাৰ পিতা অম্বিকাগিৰি ৰায়চৌধুৰীদেৱক লগ পাইছিল, তেতিয়া প্ৰথম প্ৰশ্নটো কৈছিলে, তোমাৰ প্ৰাণৰ খবৰ কি, এই ৰহস্যময় প্ৰাণ কোন? আপুনি সকলোকে নাই, প্ৰাণ মানে পিতা ডাক্তৰ বাণীকান্ত কাকতিৰ শৰণৰ সখী, শৰণ মানে বৰপেটাত আমাৰ ইয়াত কীৰ্তন ঘৰত, হয় যিটো আমাৰ বৈষ্ণৱ ধৰ্ম শংকৰদেৱৰ, তাত শৰণ লোৱা নিয়ম এটা আছে, তাত বিষ্ণুৰাম মেধি, পিতা কামেশ্বৰ দাস আৰু বাণীকান্ত কাকতি, এই চাৰিজনে একেলগে শৰণ লৈছিলে,
গতিকে শৰণৰ সখী বাণীকান্ত কাকতিক আমি ঘৰুৱাভাৱে তাৱৈ বুলি মাতিছিলোঁ সেইকাৰণে। আচ্ছা, সেই বাণীকান্ত কাকতিৰ সম্পৰ্ক আছিল কৃষ্ণকান্ত সন্দিকৈৰ লগত। হয়, গতিকে কৃষ্ণকান্ত সন্দিকৈৰ লগত পিতাৰ যোগাযোগটো বাণীকান্ত কাকতিৰ জৰিয়তেই কলিকতাত পঢ়ি থাকোঁতেই হৈছিলে। হয়, আৰু পিতাই অৰুণা প্ৰেছ প্ৰতিষ্ঠা কৰাৰ কাৰণে কলিকতাত যেতিয়া গৈছিলে, হয়, প্ৰেছ এটা যোগাৰ কৰিব লাগে, ঘূৰি ফুৰিছে বা কি কৰিছে, তেতিয়া পিতাই কৈছিলে কি যে প্ৰেছটো নহ'লে মোৰ প্ৰাণ নাথাকে। সেইটো সেই কথাটোকে মনত ৰাখি সন্দিকৈ ডাঙৰীয়াই এতিয়া প্ৰেছটো কেনে চলিছে, কি হৈছে, এই খবৰটো ল'বৰ কাৰণেই আপোনাৰ প্ৰাণৰ খবৰ কি কথাটো কৈছে। বৰ আমোদজনক ছাৰ, মই অসম কেশৰী অম্বিকাগিৰি ৰাইজ চৌধুৰীদেৱৰ সৃষ্টিৰ এটা বেলেগ দিশ এটাৰ কথা কওঁ। তেখেতে সাহিত্য সৃষ্টিৰ উপৰিও বিজ্ঞানৰ কিছুমান সৃষ্টি কৰিছিল। তেখেতে জিলিগনি বুলি এটা জোতাৰ পলিচ উলিয়াইছিলে, নহয়? তেখেতে এটা জোতাৰ পলিচ কৰা জিলিগনি নামৰ এটা জোতাৰ পলিচ উলিয়াইছিল আৰু ছাৰ চিয়াহী উলিয়াইছিলে, নহয়? ঘৰত প্ৰস্তুত কৰি স্বাধীনতা সংগ্ৰামৰ সেই সময়ত, হয়, 1930 চনত স্বদেশী মানে স্থানীয়ভাৱে উৎপন্ন বস্তুৰ ওপৰত নিৰ্ভৰ কৰি অৰ্থনৈতিক যিটো ভিত্তি জীৱনৰ সেইটো গঢ়িব লাগে, এইটোৰ ওপৰত জোৰ দিছিলে। দ্বিতীয়তে মহাত্মা গান্ধীয়ে মানে স্বদেশী কিনক মানে স্বদেশী কাপোৰ পিন্ধিব লাগে, কৰিব লাগে, তেওঁ বিদেশী বস্ত্ৰ বৰ্জনৰ এটা আন্দোলন কৰিছিলে। সেই সময়ত পিতাই যে অসমত অসমীয়া মানুহে নিজৰ অৰ্থনৈতিক জীৱন শক্তিশালী কৰিব লাগে, এই মনোভাৱ লৈ পেলাই স্বদেশী কিনক সংঘ বুলি এটা বস্তু কৰিছিলে। কৰিলে নিজে তাৰ এটা আগভাগ লৈ মায়াবিনী কেমিকেল ৱৰ্কছ বুলি এটা ইণ্ডাষ্ট্ৰি এই সময়ত, সেইটো কলিকতাত গৈ ৰেজিষ্টাৰ কৰি আহিছিলে। আৰু ৰেজিষ্টাৰ কৰা মই কাগজখনো দেখিছিলোঁ, এতিয়া নাই, নাই মানে ক'ত সোমাল কি হ'ল মই নাজানো, হয়তো বাইদেৱে নিছিলে নেকি বা কি কৰিছিলে মই পোৱা নাই, এতিয়া ক'ৰবাত আছে বুলি সোমাই নাজানো। মানে পিতাই 1924 চনত বিয়া কৰাইছিলে, তাৰপিছত কেমিকেল ৱৰ্কছ কৰি সেইটো এনেকৈ ৰেজিষ্টাৰ কৰি আনিছিলে যে ভৱিষ্যতে দৰকাৰ হ'লে আহি যাতে সেইখন কাগজ লৈয়ে সেইটোকে কৰিব পাৰে। হয়, এনেকুৱা এটা ছাৰ সেই চিয়াহী কথাটো যে ক'লে আপুনি, কেইটামান বস্তু উলিয়াইছিলে, এটা উলিয়াইছিলে চেনেহী চিয়াহী, চেনেহী চিয়াহী, হয়, তেলটো উলিয়াইছিলে মায়াবিনী তেল, হয়, মানে কামৰূপৰ মায়াবিনী নাৰী তাৰ দীঘল চুলি এনেকুৱা হেৰিৰ পৰা, হয় হয়, কিন্তু এইটো এটা হৈছিলে আমাৰ পাণবজাৰত, আমি এতিয়া বৰ্তমান নিউ বুক ষ্টল য'ত আছে, হয়, তাৰ সন্মুখৰে সেইখিনিতে বঙালী মানুহ আছিলে, তেওঁলোকৰ জ্যোৎস্না বুলি ছোৱালী এজনী আছিলে, হয়, সেই জ্যোৎস্নাৰ ফটো তুলি পিতাই ইয়াৰ বিজ্ঞাপন দিছিলে, ইয়াৰ বটলটোৰ মানে কি লেবেল কৰি পেলাই লগাইছিলে, আৰু সেই তেলৰ বটলত তাইৰ ফটোখন দেখি আহি কলিকতাৰ মানুহে বিয়াৰ বন্দোবস্ত কৰি বিয়া কৰাই লৈ গ'ল, এটা বুৰঞ্জী সোমাই আছে। অঁ, আৰু তেতিয়া সেই তাৰপিছৰ পৰা পিতাই কিন্তু সেইটো বন্ধ কৰি দিলে, তাই বিয়া হৈ গ'ল যেতিয়া, সেই বিয়া হোৱা ছোৱালীজনীৰ আৰু মই ফটোখন ইয়াত ব্যৱহাৰ নকৰোঁ, কিন্তু সেই মায়াবিনী তেল, তেলটোতো থাকিল, ফটোখনে আঁতৰাই দিলে নহয় জানো, তেল থাকিল যদিও পিছত এইটো বন্ধ হৈ গ'ল, এইটো কৰি নাথাকে। পিতাই মই কথা হৈছে কি
ইণ্ডাষ্ট্ৰি কৰাৰ কথাটো অকলে ভবা নাই। তাৰমানে জীৱন ধাৰণৰ সামগ্ৰী কিছুমান, অত্যাৱশ্যকীয় সামগ্ৰী কিছুমান পিতাই নিজে কৰাটো ভাবিছিলে। আৰু এই প্ৰসংগত মই এটা আপোনাক কথা কওঁ, চিয়াহীৰ কথাটো যে আমাৰ যোৰহাটত উজনি অসমৰ আছিলে এজন, তেখেতে ৰসায়নবিদ্যাত সেই প্ৰথম তেওঁ মানে গ্ৰেজুৱেট বুলি কয়, ৰসায়নবিদ্যাটো তেখেতে বিশেষভাৱে পঢ়িছিলে। তেতিয়াতো এনেকুৱা ধৰণৰ এম এছ চি পাছ কৰা তেনেকুৱা ধৰণৰ অতি কম আছিলে, তেওঁ নাজানো কৰিলে নাই, কিন্তু বিশেষভাৱে তেওঁ কি কৈছে কেমেষ্ট্ৰি ৰসায়ন বিজ্ঞানটো লৈছিলে। আৰু সেই সময়ত স্বাধীনতাৰ সময়ত তেওঁ উলিয়াইছিলে চাংকা চিয়াহী নাম যে এটা চিয়াহী উলিয়ালে, চাংকা এছ এ এন কে চাংকা চিয়াহীটোৰ এটা কথা আছে কি, সেই সময়ত ব্ৰিটিছৰ অধীনত তেওঁ মানে কাম কৰিছিলে পাছ কৰি কৰি থাকোঁতেই কি হ'ল, তেওঁ লেবৰেটৰীত কিছুমান বস্তু কেমিকেলছ মিলাই পেলাই এটা বস্তু উলিয়াবলৈ যত্ন কৰিলে, তেতিয়া ওলালে কোনোবা এজন চাহাবী আহি পেলাই দেখিলে কি উলিয়াইছে, তেওঁ ভয় খালে, তেতিয়া চালে দেই অঁ চিয়াহী উলিয়াইছে, মই বটল এটা পৰি গ'ল ভয় খাই মানে তেওঁ হঠাৎ নাৰ্ভাছ কৰাৰ কাৰণে। তেতিয়াতে সেই আপুনি অলপ আগতে কৈছিলে ব্ৰিটিছৰ কথা, এটা বিশেষ গুণৰ কথা কওঁতে কৈছিলে, মোৰ তেতিয়া কথাটো মনত পৰিছে, তেওঁ ব্ৰিটিছক স্বীকৃতি দিব জানে, স্বীকৃতি দিছিলে, আগবঢ়াই লৈ যাব পাৰিছিলে, তেওঁকো স্বীকৃতি দিলে যে তেওঁ যিটো চিয়াহী উলিয়াইছিলে সেইটো অতি সুন্দৰ হৈছে, নামটো দিলে চাংকা, তেখেতৰ নামটো আছিলে সিদ্ধিনাথ কলিতা, সিদ্ধিনাথ কলিতাৰ পৰা চাংকা চিয়াহীটো হ'ল। সেই আপুনি কোৱা অম্বিকাগিৰি ৰায়চৌধুৰীদেৱে যেনেকৈ চিয়াহীটো উলিয়াইছিলে, তেখেতে সেইটো চিয়াহী সেই সময়ত উলিয়াইছিলে। আৰু এজন আছিলে লক্ষ্মীনাথ দাস, লক্ষ্মীনাথ দাসে উলিয়াইছিলে কিছুমান বস্তু স্বাধীনতাৰ সময়ত, তেওঁ উলিয়াইছে ৰেডিঅ' ঘৰতে প্ৰস্তুত কৰিছিলে, আৰু কিছুমান ঔষধো উলিয়াইছিলে। কিন্তু মই ব্যতিক্ৰম অসম কেশৰী অম্বিকাগিৰি ৰায়চৌধুৰী এই ক্ষেত্ৰতেই পাওঁ, তেখেত আছিল সম্পূৰ্ণ এজন কলাৰ ছাত্ৰ আৰু এই দুজন হৈছে বিজ্ঞানৰ ছাত্ৰ, নহয় জানো ছাৰ? আৰু এটা কথা মই আপোনাক সোধোঁ, মোৰ এইটো কথা সুধিব বৰ মন গৈছে আপোনাক সুধিছে, তিনি বছৰ বয়সত, আমি বহুত ভটিয়াই যাওঁ এতিয়া, তিনি বছৰ বয়সত আপুনি দুটা কমলা টেঙৰ লোভত পৰি আপুনি মাৰ হাতৰ আঙুলি এৰি হেৰাইছিলে, ছাৰ কওকচোন, সেইটো মোৰ বৰ জানিবৰ মন গৈছে। সেইটো হ'ল কি, সেই সময়ত ৰাজকুমাৰী অমৃত কৌৰ হয় কংগ্ৰেছ নেত্ৰী তেতিয়া, তেওঁ আহিছিলে, এখন সভা হৈছিলে বৰ্তমান জজফিল্ড বুলি যিটো কয়, এতিয়া গুৱাহাটী ইয়াৰ গুৱাহাটী ক্লাবৰ তাত অফিচটো আছে নহয়, সেই জজফিল্ডত মিটিং হৈছে, বাইদেউক লগত লৈ আৰু মোৰ বেমাৰী ভাইটোক কান্ধত পেলাই লৈ এতিয়া আহি গৈছে, মোকো নিছে, নি যেতিয়া ই আহিল অমৃত কৌৰ আহিল, তেতিয়া সকলো থিয় হ'ল, সেই সময়ত ডায়েচ নাই, মুকলি পথাৰত মিটিং কৰি সকলো থিয় হ'ল তেওঁক চাবৰ কাৰণে, মইতো সৰু মই দেখা নোপোৱা হ'লোঁ, হওঁতে মই চাবৰ কাৰণে মই আগুৱাই যাব খুজিলোঁ, আহি মোক নি পেলাই আগত থৈ দিলে। আচ্ছা, অমৃত কৌৰ যেতিয়া বহিল সকলোৱে বহি গ'ল, মই এতিয়া ইফালে সিফালে চাই দেখিলোঁ যে আইহে নাই নোহোৱা, আইদেউ নাই, ক'ত গ'ল, কি হ'ল, মানুহৰ মাজত আছে আহি মানে পিছৰ ফালে ক'ৰবাত বহিলে, মই লাহে লাহে তাৰ পৰা ওলাই আহিলোঁ, আহি গৰখীয়া মানুহ এজনক পালোঁ, এই গৰুলৈ যাই আছে বোলে কাকা ক'ত যোৱা এনেকুৱা আৰু, বোলে এই গৰুটো লৈ যাওঁ, অঁ গৰু এটা মোক দিব পাৰা নেকি, কি কৰিবা তুমি গৰু, বোলে মোৰ ভাই এটা হৈছে, ভাই এটা আছে, তাক খোৱাব গাখীৰ লাগিব নহয়, আপুনি কৈছিলে ছাৰ, তাৰপিছত এই মোৰ মনত আছে জাজফিল্ডৰ পৰা ওলাইয়ে এতিয়া য'ত নেহেৰু ষ্টেডিয়াম নাই, ষ্টেডিয়াম নহয় এইটো পাৰ্কখন আছে যে, সেইপিনে গীৰ্জাটো আছে ইফালে, সেইখিনিৰে ওলাই কাছাৰীৰ আগৰ ৰাস্তাটো যে, তেনেকৈ চিধা চিধি গৈ পেলাই জুবুলি বাগিচা, জুবুলি বাগিচাখন হৈছে এতিয়া যদি পানীকল তাত আছে ডি চি বাংলাৰ ঠিক মুখতে সেই পানীকলটো, এতিয়া সেই জুবুলি বাগিচাত আমি সদায় খেলা ধূলা কৰোঁ, গতিকে সেই ইজনৰ
গৰখীয়াজনৰ লগে লগে গৈ মই জুবিনে বাগিচা পালোঁ। জুবিনে বাগিচা যেতিয়া পালোঁ, মোৰতো চিনাকিয়ে থাকে, এইবিলাক খেলি খেলিবলৈ আহোঁ যাওঁ। মানি মেকিং ফাৰ্মাচীৰ বাৰান্দাৰে উঠি বাৰান্দাই বাৰান্দাই এইটো ই আছিলে জামাতুল্লাৰ দোকান, জামাতুল্লাৰ দোকানৰ আগেদি গৈ পেলাই শেখ ব্ৰাদাৰ্ছৰ আগেদি গৈ পণ্ডিতৰ দোকান পোৱা যায় একেবাৰে মূৰত। আৰু পণ্ডিতৰ দোকানৰ পৰা ৰাস্তাটো ক্ৰছ কৰিলেই আমাৰ ঘৰটো। গতিকে মই অকলে অকলে গুচি গ'লোঁ। গৈ পেলাই ওলাইছোঁ, পিতাজী বোলে কি কি হ'ল তোৰ মায়ত, তাই এইটোক মই হেৰাইছোঁ, মই পোৱা নাই। আচলতে মোৰ মনত হৈছিল কি, পিতাই কমলা ৰাখি ধৰি দিছিলে, মোৰ কমলা খাবলৈ মন গৈছে। মানে মই ঘৰলৈ অহাৰ মতলবটো হ'ল এইটো, আহিলোঁ পিতাই নি পেলাই নিজৰ এখন কাপোৰৰ ইজি চেয়াৰ আছিলে সেইখন মোক বহাই দি কমলা খাব দি দিলে। ইপিনে আই মোক নিজে নাপালে, তেতিয়া আই আৰু মিটিং আহি পেলাই ওলাই আহিল, আহি ৰাস্তাৰ উত্তৰত বিচাৰি ফুৰিছিল অলপমান, য'তে মানুহৰ অলপ ভিৰ দেখিছে তাতে গৈছে, কিজানি কিবা হ'ল, যথেষ্ট ভয় খাইছিলে চাগে, ভয় খাইছিলে। শেষত গৈ গৈ পেলাই যেতিয়া আই ঘৰ পালে মোক দেখি তেতিয়া আহি পেলাই শান্তি, সেইটো আৰু সেইটো ঘটনা এটা হৈছিলে। ছাৰ খুব ভাল লাগিল আপোনাক লগ পাই। ছাৰ আপুনি আৰু আমাৰ এই যিটো একলব্য অনুষ্ঠান, এই অনুষ্ঠানটোত আমি সদায় এজন বিশেষ ব্যক্তিক মাতোঁ, কাৰণ তেখেতৰ পৰা আমি বহুত জানিবলগীয়া কথা আমি তাৰ উমান লওঁ আৰু আমি শ্ৰোতা দৰ্শককো তেওঁলোকক আগবঢ়াই দিওঁ। একলব্যৰ কথা আপুনি মোক বহুত সুধিছিল আৰু আপুনি মোক কৈছিল যে একলব্যৰ ওপৰত মই এটা কবিতা লিখিছোঁ, আছে নেকি ছাৰ কবিতাটো, আপুনি শুনাব নেকি? স্বাগতম একলব্য, একলব্য সাধনাক যিজনে কৰিছিল সাকাৰ যথাৰ্থ, দেখুৱাইছিল নীৰৱে নীৰৱে জ্ঞান অন্বেষণৰ আদৰ্শ, বুজাই দিছিল প্ৰকৃত অৰ্থ, সেইজন হে চিৰনমস্য পণ্ডিত প্ৰবৰ কৃষ্ণকান্ত সন্নিকৈ মহাভাগ, তুমি অসমীয়া আইৰ সন্তান উজ্জ্বল শিৰোমণি গৌৰৱৰ চিৰজীৱন্ত প্ৰতিনিধি একলব্যৰ, যাৰ হৃদয়ত আছিল সতেজ অম্লান অসমীয়া মনৰ মহাভাৰতীয় সংস্কৃতি জ্ঞানৰ সাধনাৰ প্ৰতি থকা আন্তৰিক অনুৰাগ, যোগসূত্ৰৰে সংৰক্ষিত ঐতিহ্যৰ ভাৰতীয় সভ্যতা সংস্কৃতিৰ প্ৰতীক, সংস্কৃত ভাষা সাহিত্যৰ মানিক, নৈহঠ চৰিত্ৰ যশস্তিলক তথা প্ৰবৰসেনৰ সেতুবন্ধৰ অনুবাদ কথা ভাষ্য ইত্যাদি ৰচনা কৰি সৰ্বভাৰতীয় আৰু অসমীয়া বৌদ্ধিক সমাজৰ পাৰস্পৰিক আদান প্ৰদান চিন্তা সংযোগৰ সম্পৰ্ক ৰাখি ধৰি তুমি দি গলা যি অমূল্য দান, সেয়ে আমাৰ কৰ্ম উদ্যমৰ প্ৰাণ। একলব্যৰ একান্ত নীৰৱ সাধনাৰ চানেকিৰে তুমি জ্বলাই দি গৈছা যি সৰিচা এগচি অক্ষয় বন্তিৰ দৰে, বাট দেখুৱাই জ্ঞান সাধনাৰ নিৰন্ধ্ৰ পথ, তাৰ জ্যোতিয়েই আলোকাই পোহৰেৰে চলাই ৰাখক আমাৰ প্ৰগতি ৰথ, হৈ স্থায়ী অৱলম্বন গতিৰ সাৰথি প্ৰেৰণা চিৰন্তন, প্ৰেৰণা চিৰন্তন। ধন্যবাদ ছাৰ। এই কবিতাটোৰ দ্বাৰাই মই কৃষ্ণকান্ত সন্দিকৈৰ স্মৃতিৰ প্ৰতি শ্ৰদ্ধা জ্ঞাপন কৰি লগতে এই কবিতাটো আপোনালোকৰ এই অনুষ্ঠানত মই দান দিছিলোঁ। ধন্যবাদ ছাৰ। আজি আপুনি আমাৰ অনুষ্ঠানলৈ আহি অসমৰ ভৌগোলিক বুৰঞ্জী সংস্কৃতি সকলো দিশ সামৰি যিবিলাক কথা কৈ গ'ল সেইবিলাক অতি সাৰুৱা কথা। নৱপ্ৰজন্মই আপোনাৰ এই কথাবিলাকৰ দ্বাৰা যথেষ্ট অনুপ্ৰাণিত হ'ব বুলি মই আশা কৰিছোঁ। ধন্যবাদ ছাৰ।